হেল্ল' বন্ধু বান্ধৱীসকল আপোনালোক সকলো ভাল চাগে মোৰ ভিডিঅ'লৈ পুনৰ স্বাগতম জনাইছোঁ এতিয়া গধূলি সাত সাতটামান বাজিবলৈ হ'ল আমি বিয়া ঘৰলৈ যাবলৈ লৈছোঁ বিয়া মানে আমাৰ ওচৰে হয় চাৰিআলি জেগনিকটিয়া চাৰিআলি বুলি কয় তাত মুছলিম মানুহৰ বিয়া কিন্তু আমাৰ ঘৰুৱা নিচিনা সম্বন্ধতা আছে সেইটো কাৰণে যাব লৈছোঁ মাতিছে বিয়া খাবলৈ কোন কোন যে আপোনালোকক দেখুৱাই দিছোঁ এইফালে বোৱাৰীয়েজনীয়ে শিল্পীক কাপোৰ পিন্ধাই দিছে শিল্পী সদায় ক'ৰবাত যাবলৈ হ'লে কাপোৰ পিন্ধিব নাজানে মোৰ ওচৰলৈ আহে আজি মোৰ বোৱাৰীজনীক ক'লো তয়ে পিন্ধাই দিছোন আমি চব একেলগে যাম আছে নুনোৱা আছে ইয়ান্তি নাইকিয়া জীৱনত তোৰ ঠিকে আছে আমি আহি সেই বিয়া ঘৰ পালোহি বিয়া ঘৰ পোৱাৰ লগে লগে চব নিবৰ কাৰণে দৰা ভনীয়েক আহিছে আৰু মাকো আগবাঢ়ি আহিছে আৰু কৈছে বৌ বয়েজনীৰ লগত অলপ চিনাকি কৰি লওঁ আৰু ফটো দুখনমান পাৰি মাৰি ল'বি তেওঁ বয়েকক চিনাকি কৰি দিছে যে এয়া মোৰ বাইদেউ ছোৱালী হয় এয়া মোৰ বাইদেউ বোৱাৰী হয় আৰু আমাৰ মাক বায়েকৰ নিচিনাকৈ ভাবে আৰু তেওঁলোকৰ চিনাকি হোৱা আমি ত্ৰিছ বছৰমান হৈ গ'ল বেছি হ'লেও কম নহয় আৰু ইমান মৰম চিনাকি কৰে ন সেইটো কাৰণে বহুত ভাল লাগে এয়া আৰু গৈ পোৱালি চব দিয়াৰ পিছত কফি আৰু পকৰি দিছে আৰু তেওঁ মোক বহি পিনে কৈ আছে যে বিয়াখন কেনেকৈ পাতিলোঁ কি কৰিলোঁ কি হ'ল কি নাই চব কথা কৈ আছে যিহেতু ঘৰুৱা সম্বন্ধ এটা আছে আমাৰ তেওঁলোকৰ লগত সেইটো কাৰণে আৰু এইকেইটা ইমান উৎপাত কৈছে পকুৰ যিহেতু ৰিচিপশ্যন একেলগে কৈছে মুছলিম হিন্দু আৰু হিন্দু সোপাও বেলেগেই দিছে আৰু মুছলিম ফোপৰ বুকো বেলেগেই দিছে আৰু আমাক দিছে ভিতৰত পোলাও এনেকৈ কিবা কিবি ধেৰ কিবাকিবি দিছে আৰু এইটিকেইটা ইমান চিঞৰবখৰ লাগিছে নহয় কি ক'ম আৰু যদি বিয়া খাই মেলি ঘৰ পালোঁহি মাকো মা দিছিলে মা নাহিলে যিহেতু ভকতৰ কাম কৰি থাকে নহয় জানো নহয় বাৰীকেইজনী আহি বোৱাৰীজনী আহিলে নপৌ নাহি আহিব নোৱাৰিলে আৰু এইফালে মোবাইলটো শিল্পীক দেখুৱাইছে কিবা হ'ল বোলে তেওঁ মোবাইল এটা ল'লে এইফালে শিল্পীয়ে কাপোৰ খোলাই নাই আমাৰ ঘৰতে আছা যদি ভিডিঅ'টো চাই ভাল লাগিল লাইক কমেণ্ট ছাবস্ক্ৰাইব শ্বেয়াৰ কৰিব আজিলৈ সম্পৰ্ক সেই এজনী গৈছে ঘৰলৈকে